পেটটো পকাইছে জকাইছে ঐ কিমান পাতিছো ৰাতিপুৱা পৰা কিমান পাতিছো ঐ লেটিঙলৈও কিমান অহা যোৱা কৰিছো কিমান অহা যোৱা কৰিছো ঐ পেটৰ পৰা এইসোপা ক'ৰ পৰা ওলাইছে ঐ মই ইমানকে খাইছিলো জানো ঐ ইমানকে খোৱাটো নাই ঐ এতিয়া পেটৰ পৰা ইমান সোপা পুল পুলকে ক'ৰ পৰা ওলাইছে ঐ গেছ যে কেনেকুৱা ওলাইছে ঐ ঐ ঘৰত কোনো নাই বুলিহে ৰক্ষা ঐ কোনোবা আহিলে আমাৰ লেটিঙৰ টেংকিটোকে ফাটিলে বুলিহে ভাবিব অ' মানিমুনি ঘৰটোত ইমান বেয়া চেণ্ট এটা ওলাইছে তুমি জানো নাকেৰে গোন্ধ পোৱা নাই ইমান গেলা গেছখনত তুমি এই চোফাখনত ইমান আৰামছে কেনেকৈ শুইছা অ' কিনো ক'ম আৰু এইবিলাক ক'ৰবাৰ পৰা অহা বেয়া গেছ নহয় নহয় এইবিলাক গেছ ময়ে নিগৰাই আছো অ' তাৰমানে তোমাক পানী হাগনিয়ে পালে নেপাব কিয় তোমাক আৰু পানী হাগনিয়ে নেপায় বেলেগ কাৰোবাক পাবনে কালি তুমি ৰমলা খুইদেউ ঘৰত সেই সোপা পায় সোপা পেটত ঠেকেচি ঠেকেচি ভৰোৱা নাছিলা জানো একো ঠেকেচি ঠেকেচি ভৰোৱা নাই পেটত যিমান হয় সিমান খাই দিছো আৰু ইমান ধুনীয়া পায়স মই বহুত দিন খোৱাই নাছিলো কালি ভাবিলো ফ্ৰীতে পালো হেঁপা পলোৱাই খাই দিওঁ সেইবাবেহে খাইছিলো কথা ক'বলৈ আহিছা মানুহে আৰু ফ্ৰীতে পালে বুলিয়ে এনেকে খাব নেপায় নহয় নাপায় নহয় এনেকে খাব এতিয়া কেনেকুৱা লাগিছে নক'বা আৰু নক'বা আৰু জলাজুইত দিওঁ নিদিবা মই প্লেটিঙলৈ যাওঁতে যাওঁতে আৰু কিমান পাতিছো ঐ ঐ মোৰ একদম অৱস্থা কাঢ়ি লৈ গৈছে আৰু তুমি জলাজুইত ঘিউ নিদিবা ঔ ওলোৱা এতিয়া ঘৰত এনেকে থাকিলে নহব ডক্টৰৰ ওচৰৰ পৰা আহোগে মই এইটো অৱস্থাত ডক্টৰৰ ওচৰলৈ কেনেকে যাম পোকৰে পো পোকে গৈ আছে ডক্টৰৰ ওচৰত মই নাপামগে ঐ গোটেই বাইকে চাইকে ৰাস্তা চাস্তা গোটেইখন একেবাৰে চিলিবাই যাব লাগিব মই নোৱাৰো যাব মই নোৱাৰো ঐ যাব নোৱাৰো আজিহে ওলাইছা মছলা কালি দিনত নামঘৰত খাইছে সেই সোপা আকৌ ৰাতি ৰমলা খুইদেউহঁতৰ ঘৰত খাইছে সেই সোপা হৰি হৰি তাই যি মতেহে খাইছে মোৰ মানে দেখিয়ে কিবা লাগিছিল দেই এতিয়া কেনে পাইছে ডক্টৰজনলৈকে ফোন এটা কৰোঁ পাৰে যদি ঘৰতে আহি এপাক চাই যাওকহি নহ'লে এজনী লেটিঙলৈ যাওঁতে যাওঁতে মৰিয়েই থাকিবগৈ হেল্ল' ডক্টৰ ছাৰক লগ পাম নেকি বাৰু অঁ মই ডক্টৰ ছাৰেই কোৱাচোন ছাৰ মানে মোৰ ৱাইফৰ গাটো বৰ ঠিক নহয় আপুনি পাৰে যদি এপাক আহিবনে মই যাম বুলি কথা দিব নোৱাৰোঁ মানে মোৰ পেচেণ্ট বহুত আছে আপুনি পাৰে যদি মানুহগৰাকীকে ইয়ালৈ লৈ আহক ছাৰ মই তাইক মেডিকেললৈকে লৈ যাম বুলি ভাবিছিলোঁ কিন্তু তাইৰ অৱস্থা যিহে মেডিকেললৈ নিলে গোটেই ৰাস্তাই চাস্তাই মেডিকেলে চেডিকেলে নষ্ট কৰি পেলাব সেইবুলিহে আপোনাক ঘৰলৈ মাতিছিলোঁ মানুহগৰাকীৰ হৈছে কি ছাৰ মোৰ মানুহজনী পানী হাগনি হৈছে অ হয় নেকি অ তেতিয়াহ'লে আনিব নালাগে নালাগে দেই ঘৰতে ৰাখক মই কোনোবা সময়ত পাক এটা মাৰি আহিম বাৰু হয় ঠিক আছে দিয়ক অ শুনিছা মোৰ আছেগৈ আৰু জীয়া নাথাকিম অ লেটিঙৰ কুমুত চুমুত ফুল হৈ যাব যেন পাইছো যিদৰা যিদৰা গৈছো ঐ মৰিম এতিয়া মই এইজনী আকৌ লেটিঙলৈকে গ'ল নেকি এ মানুহজনীৰ অৱস্থাটো দেখি বেয়াও লাগিছে ডক্টৰজন সোনকালে পোৱা হ'লে ভালেই আছিল কিন্তু ডক্টৰজনেতো কোনো সঠিক টাইম নিদিলে হ'লে পেচেণ্টো বহুত আছে বুলি কৈছে মেডিকেললৈকে মানুহজনী লৈ যাব পৰা হ'লে অলপ ভাল আছিল কিন্তু এয়াহে দুই মিনিটত চাৰিবাৰ গৈছে লেটিঙলৈ এইটো অৱস্থাই মই মেডিকেল কেনেকৈ পোৱামগৈ গোটেইটো ৰাস্তা হালধীয়া কৰি পেলাব হেৰা মানিমুনি তুমি অলপো ভাল পোৱা নাইনে এই ঘৰত হাগনি টেবলেট আছিল নহয় টেবলেট এটা খাবা নেকি আহিব এতিয়া আই ঐ পেটটো আকৌ মাতিছো এই পেটটোত কি সোমালে ঐ ঐ মই নোৱাৰিম এতিয়া ঐ মই যাব নোৱাৰো ওলাব এতিয়া ওলাব এতিয়া হেৰি শুনকচোন ফোন কৰি আপুনিয়ে মতা নাছিল জানো হয় ছাৰ ময়ে মাতিছিলো আপুনি সোনকালে আহিলে বহুত ভাল কৰিলে মোৰ মানুহজনীৰ অৱস্থা একেবাৰে বেয়া অঁ কিবা এটা ইমান বেয়া গোন্ধাইছে আপুনি গোন্ধ পাইছেনে পাইছোঁ ছাৰ অথনিৰ পৰা এইটো দুৰ্গন্ধৰ মাজতেই আছোঁ আপুনি সোনকালে মানুহজনীক চাই ভাল কৰি দিয়ক এনেকুৱা দুৰ্গন্ধ লওঁতে লওঁতে ময়ো হেৰি জম পুৰি পামগৈ আৰু একদম চিন্তা নকৰিবা মই আহিলোঁ যেতিয়া ঠিক হৈ যাব একদম মস্ত মস্ত টেবলেট কেইটামান লিখি দিম এটা টেবলেট খাই দিলে একদম পোকৰত ঠিলা মাৰি ধৰিব একেলগে এমাহমান নহগাকৈ থাকিব পাৰিব আইঅ কৃষ্ণ ঔ ছাৰ ঐ এমাহ দিন নহগাকৈ ভাল কৰিব নালাগে
ঐ এনেকৈ অহা যোৱা বন্ধ হ'লেই হ'ব, আহকচোন আহক চাই দিয়কহি। ঐ মোৰ পেটত মাছ জীয়াই থোৱাৰ গতে খৰখৰাই আছো ছাৰ, মৰিম এতিয়া মই। আপোনাৰ পেটত দেখোন একেবাৰে গেছে টেংকি ফুলি আছে, ইমান গেছ হ'ব লগাকৈ আপুনি কি খাইছিলে? গৰম এয়া, এনেকুৱা গৰমত মানুহে খোৱা বোৱাবোৰ অকণমান সাৱধানতা অৱলম্বন কৰি খাব লাগে। আপোনাৰ ইমান গেছ হ'বলৈ কেনেকৈ পালে? এই নক'ব আৰু ছাৰ, জন্মাষ্টমী বুলি ফ্ৰীতে বুট মগু পায় হেৰি মিঠাই কেঁচা মিঠৈ এইবিলাক ফ্ৰীতে পোৱা নাই জানো, সেইবাবে দিনতো একদম ঠেকেচি ঠেকেচি মাৰিছে, ৰাতিও ঠেকেচি ঠেকেচি মাৰিছে। এতিয়া ৰাতিপুৱাৰ পৰা আহি অহা যোৱা কৰি কৰি লেটিনৰ কোমোটো ফুলাই দিম বুলি ভাবিছে। অ' গড, মানুহে ফ্ৰীতে পালেও এনেকৈ খাব পাৰেনে? এনেকুৱা পেচেণ্ট মই মোৰ চাকৰি জীৱনত প্ৰথম পাইছোঁ দেই। আপোনাৰ মানুহগৰাকীক কিন্তু মানিব লাগিব, ফ্ৰীতে পালে মানে ফেনাইলো খাই দিব। আপুনি একদম ঠিক কথা কৈছে ছাৰ, ফ্ৰীতে পালে মানে এনেকুৱা মানুহে ফেনাইলো খাই দিব, অলপো চিন্তাই নকৰে পিছৰ অৱস্থা কি হ'ব, ফ্ৰীতে পাইছে যিহেতু খাইতো দিবই আৰু। আইঅ ছাৰ, আপুনি মোক চালেই নহয়, পিল চিল ক'ত কি কেনেকৈ লিখি দিয়া লিখি পেলাই মানুহজনৰ হাতত দিব দেই, মই বহি থাকিব নোৱাৰোঁ, মই লেটিনলৈ যাওঁ। অ' যাওঁ। বৰ আচৰিত দেই, ইমান হাগনি হৈ যোৱাকৈ মানুহে পায়স খাব লাগেনে? পায়সটো এনেও গেছৰ জম, গৰম এয়া, খাওঁতে মানুহে অলপ ভাবি চিন্তি নেখায় দেই। মই কেইটামান মেডিচিন লিখি থৈ যাওঁ, আপুনি ফাৰ্মেচীৰ পৰা আনি এতিয়াই খুৱাই দিব, আৰু চাব গধূলিলৈ বহুতখিনি ভাল পাব, আৰু যদি একেবাৰে ভাল হোৱা লক্ষণ নেদেখে তেতিয়া কিবা কৰি হ'লেও মেডিকেললৈ এপাক নিব, মানে পেচেণ্ট বহুত হয় যে মই আকৌ এবাৰ আহিব নোৱাৰিম মানে। হ'ব ছাৰ, আপুনি লিখি দিয়ক মেডিচিনখিনি, মই এতিয়াই আনি দিম, নহ'লে আপুনি দেখিছেই নহয় লেটিনলৈ কি মতে গৈছে, এনেকৈ যাওঁতে যাওঁতে নিজেতো মৰিব মৰিব, লেটিনৰ কোমোটো ফুল কৰি দিব। মৰমৰ বন্ধু বান্ধৱীসকল, দেখিছেনে মোৰ মানুহজনীৰ অৱস্থা, ফ্ৰীতে পায়স পালে জন্মাষ্টমীত টেটুগুৰুলৈকে ঠেকেচি ঠেকেচি মাৰিলে, এতিয়া ৰাতিপুৱাৰ পৰা লেটিনলৈ অহা যোৱা অহা যোৱা, নিজেতো লেটিনলৈ গৈ কষ্ট পাইছেই, লগতে লেটিনৰ কোমোটোও চাগে আধা আধি ফুল কৰি দিলে। গৰমৰ প্ৰকোপ কিমান বাঢ়িছে দেখিছেই নহয়, গতিকে খোৱা বোৱাবোৰ অকণমান সাৱধানে খাব, আৰু ময়ো যাওঁ মানুহজনীৰ বাবে মেডিচিন আনোগৈ ফাৰ্মেচীৰ পৰা। লগতে আজি ভিডিঅ'টো ইমানতে সমাপ্ত মাৰোঁ আৰু, আজি খণ্ডটো চাই কেনেকুৱা পালে জনাবচোন, যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলত যদি আজি নতুনকৈ কোনোবা আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দি যাব আৰু, আৰু আমাৰ ভিডিঅ' যদি আগলৈকো এনেকৈ চাই থাকিবলৈ বিচাৰে তেতিয়াহ'লে ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰিও দি যাব। বাকী আহিছোঁ দেই, মই ফাৰ্মেচীৰ পৰা আহোঁগৈ, বাই বাই।